খাৰুপিটিয়া মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ চাকৰিৰ ইণ্টাৰভিউ সম্পৰ্কে সজাগতা হ'বা। দৰঙৰ খাৰুপিটিয়া মহাবিদ্যালয়ত আই কিউ এছিৰ অধীনৰ মহাবিদ্যালয়খনৰ কেৰিয়াৰ গাইডেন্স এণ্ড কাউন্সিলিং চেলৰ উদ্যোগত আৰু স্বেচ্ছাসেৱী সংগঠন ডিভাইন ট্ৰাষ্টৰ সহযোগত সোমবাৰে মহাবিদ্যালয়খনৰ অধ্যক্ষা মৌচুমী শাহা কলিতাৰ নিৰ্দেশ মৰ্মে ছাত্ৰ ছাত্ৰীসকলৰ চাকৰিৰ ইণ্টাৰভিউ সম্পৰ্কে এখনি সজাগতা সভা অনুষ্ঠিত হয়। মহাবিদ্যালয়খনৰ কেৰিয়াৰ গাইডেন্স এণ্ড কাউন্সিলিং চেলৰ তত্বাৱধায়ক তথা ডিভাইন ট্ৰাষ্টৰ সভাপতি অধ্যাপক জাকিৰ হুছেনৰ সঞ্চালনাত অনুষ্ঠিত সজাগতা সভাটিত ৰিচাৰ্চ ব্যক্তি হিচাপে উপস্থিত থকা মহবিতুল ইছলামে ছাত্ৰ ছাত্ৰীসকলক যিকোনো চাকৰিৰ ইণ্টাৰভিউৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় তাৰ বাবে বায়'ডাটা কেনেকৈ বনাব লাগে, ইণ্টাৰভিউ সময়ত কেনেধৰণৰ পোচাক পৰিধান কৰিব লাগে, নম্ৰভাৱে প্ৰশ্নৰ উত্তৰ দিয়া আদিৰ বিভিন্ন দিশ প্ৰজেক্টৰৰ সহায়ত বিস্তৃতভাৱে বুজাই দিয়ে। এই সজাগতা সভাৰ জৰিয়তে বহু নজনা কথা শিকিবলৈ পাই ছাত্ৰ ছাত্ৰীসকলে সন্তুষ্টি প্ৰকাশ কৰে। আমাৰ খাৰুপিটিয়া কলেজ, বিশেষকৈ আমাৰ আই কিউ এছ ইণ্টাৰনেল কোৱালিটি এছুৰেঞ্চ চেলৰ উদ্যোগত আৰু ডিভাইন ট্ৰাষ্ট ইয়াৰ সহযোগত আমি খাৰুপিটিয়া কলেজত অনুষ্ঠিত কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা বহুতেই আমাক কৈছিলে যে ছাৰ এনেকুৱা এটা অনুষ্ঠান হ'ব লাগে, আমি বহুত ইণ্টাৰভিউত যাওঁ কিন্তু কেনেকৈ ইণ্টাৰভিউত ফেচ হ'ব লাগে আমি সেই বিষয়ে নাজানো। গতিকে ভাল এজন সবল ব্যক্তি আনিব লাগে, যদি আমাক শিক্ষা দিব পাৰে নিশ্চয় আমাৰ ভাল হ'ব। সেইকাৰণে আজি এই প্ৰগ্ৰামটো অনুষ্ঠিত কৰিছোঁ। সেইবাবে ছাৰা যে আমাক মাতিছিলে কেনেকৈ ইণ্টাৰভিউত জইন হ'ব আমাৰ মবিদুল ছাৰে বহুত ধুনীয়াকৈ বুজাই দিছে। তো তাৰপৰা